Mir Jumla, Diler, Jua, Ahumok Akramon Kori, Mughal Hamrajya, Akhamole Bistar Kora. Aurangzebor Adekhmote, Mir Jumla Aru Diler Khanor Netrittot, Mughale, Akhom Akramon Kori, Ahumok Porajito Kore. Ei Akramonot Porajito Hoy, Ahum Rajyor Ek Bishal Ongkho, Guwahatike Dhori Namoni Akhom মোগলৰ অধীনত যায়। এই অপমান সহিব নোৱাৰি নৰিয়াত পৰি আহোম স্বৰ্গদেউ জয়ধ্বজ সিংহ মৃত্যু হয় আৰু চক্ৰধ্বজ সিংহই নতুন স্বৰ্গদেউ হিচাপে দায়িত্বভাৰ লয়। স্বৰ্গদেউ সত্তর আক্রমণত আমি আহোম রাজ্যের এক বিশাল অংশ হেরালো। অতি সোনকালেই হেরা রাজ্যের পুনরুদ্ধারের ব্যবস্থা করব লাগিব। তারবাবে স্বর্গদেউ আমাক প্রয়োজন হব সকল দিকের পাকৈত এক বীর সাহসী সেনাপতির। তেনেহলে আছে নে কোনোবা বীর প্রতাপী? যদি আছে তেওঁকেই পাতিম মই আহোম সেনার মুখ্য সেনাপতি, যার উপাধি হব বরফুকন। আছে স্বর্গদেউ আছে, মহাবলী মহাপ্রতাপী, বীরত কয়ু বীর মহাবীর। বিজুলিত কয়ু ভয়ানক, মোমাই তামুলি বরবরুয়ার পুত্র লাচিত দুলাকাখরিয়া বরুয়া। আর এনেকয়ে স্বর্গদেউ চক্ৰধ্বজ সিংহই লাচিত দলাকাষৰীয়া বৰুৱাক বৰফুকন উপাধি প্ৰদান কৰি আহোমৰ মুখ্য সেনাপতি পদত নিযুক্তি দিয়ে আৰু মোগলক আক্ৰমণ কৰি হেৰুৱা ৰাজ্য পুনৰ ঘূৰাই আনিবৰ বাবে পঠায়। স্বৰ্গদেউৰ আদেশত লাচিত বৰফুকন আৰু বাঘ হাজৰিকা ওৰফে ইছলাম সিদ্দিকী গুৱাহাটী দখলৰ বাবে ইটাকুলিলৈ ৰাওনা হয় আৰু তাত সঠিক সময়ৰ সুযোগ লৈ নিশাৰ ভাগত বাঘ হাজৰিকাই ইটাখুলিৰ পাহাৰ বগাই বৰটোপত পানী ঢালি টোপটো নিষ্ক্ৰিয় কৰে আৰু পিছদিনাই আহোমে ইটাখুলি আক্ৰমণ কৰি মোগলক পৰাজিত কৰে আৰু গুৱাহাটী পুনৰ নিজৰ অধীনলৈ আনে। সতরুই পুনৰ আক্ৰমণ কৰিবলৈ জানি লাচিতে নিজৰ মোমায়েকৰ দায়িত্বত আহোম সেনাক এক ৰাতিৰ ভিতৰত গড় নিৰ্মাণ কৰিবলৈ কঠোৰভাৱে আদেশ দিয়ে। কিন্তু মোমায়েকৰ কৰ্মৰ প্ৰতি থকা অৱহেলা দেখি খঙত লালকাল হৈ লাচিতে হেংদাং উলিয়াই একে খাপতে মোমায়েকৰ ডিঙিকাঠি দেহৰ প্ৰতি থকা প্ৰেমৰ আৰ্হি দেখুৱায়। ষোল্লশ একসত্তর খ্রিস্টাব্দ রাম সিংহই মোগলের বিশাল সৈন্য লৈ মহাবাহু ব্রহ্মপুত্রর বুকুরে আক্রমণ করে। সেই সময়ত আহোম সেনাপতি লাচিত বৰফুকন একেবারে অসুস্থ হয়ে আছে। লাচিতর নেতৃত্ব অবিহনে আহোম সেনায় সঠিকভাবে রণত যুঁজিব নোৱাৰি নিজৰ প্ৰাণ বচাবলৈ রণভূমিৰ পৰা পিছমৰে। নিজৰ দেশক সংকটত দেখি নৰিয়া দেহাৰে লাচিতে শৰাইঘাটৰ ৰণত মোগলক পৰাস্ত কৰে। স্বর্গদেউ হিরোরে পাতরে পাগুরি
মোৰ দাঙি ৰব থিয় হৈ যাই আহিছো ওলাই শৰাই ঘাটলৈ আই নোৱাৰে পেলাব পাতিত দৰে বলে পৰা নহয় লাচিত